Welcome back to my channel. As I may have not a table and not the ham, horror motisuman, Abnolokalisman idea babo, Abnolokal horror judicisman to black a put hacket, hey to black a put the Abnoloka boot, near a fun table and a monopo paribo. I hope Abnoloka Palaibo video too. Bolotsun and Ambu Polomotuna. মোৰ ঘৰৰ কিছুমান পুৰণা কাপোৰ আছিলে হেখিনিৰে মই টেবুল ৰানাৰখন বনাম নতুনকৈ মই একো কাপোৰ কিনি আনা নাই তো মোৰ ঘৰত পৰ্দা আছিলে পৰ্দাৰ দিখল কাৰণে এখিনি কাটি লৈছো তলফাল দি তে কাপোৰখিনি আছিলে ঘৰত তে মই ভাবিছো এখিনিয়ে কিবা কামত ইউজ কৰো তো ভাবিছো টেবুল ৰানাৰখনে বনাও তে চাওক আপোনালোকে মই কি কৰিছো এনেকৈ হৰু হৰু টুকুৰা ওলাইছে তে মই দুটা টুকুৰা একেলগ এনেকৈ কৰি ইফালদি এনেকৈ জয়েন দি দিম সিলাই কৰিলাম এনেকুৱা দীঘলে দীঘলে এনেদৰে চিলাই কৰি ল'ম প্ৰথমতে এইফালে চিলাই কৰি ল'ম চাওক মোৰ এনেদৰে মই এইটো চিলাই কৰি ল'লোঁ এনেদৰে মিডিল দি চিলাই কৰি ল'লোঁ তাৰপিছত আমি এই দুই কোণাটো এনেদৰে ভাঁজ কৰিম ভাঁজ কৰি ইয়াৰ পৰা এনেকৈ চিলাই এটা মাৰি ল'ম এইফালেও মাৰি ল'ম আৰু ইফালেও মাৰি ল'ম এনেদৰে কোণাটো এনেকৈ চিলাই কৰিম চিলাই কৰাৰ পিছত এইটো কোণাটো এনেদৰে ভি শ্বেপত তেতিয়া আহি যাব চাওক মই এনেদৰে চিলাই ল'লোঁ এইটো ভি শ্বেপত চিলাই লৈছোঁ আৰু এনেদৰে মিডিলত এটা এনেকৈ চিলাই মাৰি লৈছোঁ তেতিয়া ভালদৰে ভি শ্বেপটো ভাল হ'ব তেতিয়া তাৰপিছত আমি কি কৰিম মোৰ ইয়াতে মই পিলো বনাইছিলোঁ এইটো পিলোৰ কাপোৰ বাচিছিলে তো মই ভাবিছোঁ সেই বাচা কাপোৰখিনি দি এটুকুৰা কাপোৰখিনি দিয়ে ইয়াৰ ওপৰত ডিজাইন কৰোঁ তেতিয়াহ'লে এটা ছেট হৈ যাব আৰু তাৰপিছত মই কি কৰিলোঁ এনেকৈ সৰু সৰু টুকুৰাবোৰ এনেকৈ দুই ছাইডত এনেকৈ চিলাই কৰি লৈছোঁ ইফালে আৰু ইফালে চিলাই কৰি লৈছোঁ ইয়াৰ মাপত এনেদৰে এনেদৰে চিলাই কৰি লৈছোঁ এনেদৰে চিলাই কৰি লৈছোঁ এতিয়া কি কৰিম মই ইয়াৰ ওপৰত এই কাপোৰটো দি ডিজাইন বনাম কেনেদৰে বনাম চাওক মই সৰু সৰুকৈ কাপোৰ এনেকৈ কাটি চিলাই কৰি লৈছোঁ সৰু সৰুকৈ এনেদৰে ইয়াৰ মাজেৰে আমি এই কাপোৰটো সুমুৱাই দিম মানে আমি বাটাৰফ্লাই ষ্টাইল এটা দিম আৰু বাটাৰফ্লাইৰ দৰে হ'ব ডিজাইনটো এনেদৰে আমি সোমাই এইটো মিডিলত লৈ আহিম এনেদৰে তাৰপিছত আমি কি কৰিম চিলাই কৰিম প্ৰথমতে আমি এনেদৰে আগত সোমাই ল'ম চবকেইটা এনেদৰে সোমাই ল'ম সোমাই লৈ আমি দুই ছাইড এনেকৈ ইফালে চিলাই কৰিম ইফালে চিলাই কৰিম এইটো মিডিলত ৰাখিম এই চিলাইটোৰ মিডিলত এইটো ৰাখিম ৰাখি তেতিয়াহ'লে দুয়ো ছাইডে সমান হ'ব আমি ইফালে আৰু ইফালে চিলাই কৰিম আৰু এটা দেখাইছোঁ মই আপোনালোকক এনেদৰে লৈ আমি সৰু সৰুকৈ এনেদৰে বনাই লৈছোঁ কাপোৰৰ টুকুৰাবোৰ চিলাই কৰি সৰু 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 সৰুকৈ এনেকৈ বনাই লৈ ইয়াৰ ভিতৰেদি আমি সোমাই দিম এনেদৰে সোমাই দি এইটো মিডিলত ৰাখিম আৰু এইটো দুই ছাইড এনেদৰে আমি চিলাই কৰিম তেতিয়া বাটাৰফ্লাই শ্বেপটো আহি যাব এনেদৰে আমি গোটেইখিনি চিলাই কৰিম তাৰপিছত মই আপোনালোকক দেখুৱাই আছোঁ চাওক ফ্ৰেণ্ডছ মই এনেদৰে গোটেইখিনি চিলাই কৰি ল'লোঁ এনেদৰে লগাই লৈছোঁ এতিয়া মই কি কৰিম এনেকৈ পাতলকৈ মই কাপোৰ কাটি লৈছোঁ এই তলৰ কাপোৰটোৰ ছেম কাপোৰটো মই এনেদৰে কাটি লৈছোঁ এতিয়া মই চাৰিওফালে এনেদৰে চাৰিওফালে পাইপিং লগাম গোটেইখিনি পাইপিংখিনি লগাই এইটো কমপ্লিট কৰিম টেবুল ৰানাৰখন ৰেডি হৈ গ'ল মই ওচৰৰ পৰা দেখাই আছোঁ মই সৰু সৰুকৈ এনেদৰে মণি লগাই দিছোঁ আৰু এইপিনে মই পম পম লেজ লগাই দিছোঁ দুয়োপিনে লগাইছোঁ আপোনালোকে ঘৰত এনেদৰে টুকুৰা কাপোৰেৰে বনাব পাৰিব দুয়োপিনে লগাই দিছোঁ আশা কৰোঁ আপোনালোকক ভাল লাগিছে যদি ভাল লাগিছে লাইক কৰিব আৰু মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ